বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চেনেল মিক্স জ্ঞান। হয় বন্ধুসকল, আজি মই আপোনালোকৰ মাজত এটা টিপছ লৈ আহিছোঁ মেথছৰ। হয়, এইটো এটা পাৰ্ট টু। আগৰ ভিডিঅ'টোত যোনটো আপোনালোকে চাইছে সেইটো হ'ল পাৰ্ট ওৱান, তাৰে পাৰ্ট টু। যিসকলে এই আগৰ ভিডিঅ'টো পাৰ্ট ওৱান চোৱা নাই তেওঁলোকে তলত দিয়া ডিছক্ৰিপশ্যনটো চাই ল'ব, আৰু ওপৰত আই অপশ্যনটোত আছে অপশ্যন, তাত ক্লিক কৰি আগৰ ভিডিঅ'টো চাব। হয় বন্ধুসকল, চ' ভিডিঅ'টো আৰম্ভ কৰোঁ। হয় বন্ধুসকল, মই এতিয়া আজি এটা বেলেগ এটা ট্ৰিক্স দেখাম যোনটোৰ জৰিয়তে আপোনালোকে যিকোনো সংখ্যাৰ বৰ্গ ওলাব পাৰিব। মই উদাহৰণস্বৰূপে এটা সংখ্যা লৈছোঁ। উদাহৰণ হিচাপে মই 78 স্কুৱেৰ ইয়াৰ বৰ্গ সংখ্যাটো মই ওলাই দেখাই আছোঁ। 7 আৰু 8, লাষ্টৰ 8ৰ স্কুৱেৰটো আপোনালোকে ওলাব প্ৰথমতে। 8 স্কুৱেৰ মানে হ'ল 8×8 64, আৰু সন্মুখৰ 7 স্কুৱেৰ 7×7 তাৰমানে 49 লিখি ল'ব। তাৰপিছত মাজত আপোনালোকে 7×8×2 এইটো এইখিনি পূৰণ কৰিব। তো বন্ধুসকল, 64×49 লিখি লওক, এইখিনি পূৰণ কৰক 7×8×2 112। এতিয়া কি কৰিব, এই শেষৰ সংখ্যাটো লিখিব আৰু 6 আৰু 2 শেষৰ দুটা যোগ কৰিব, আৰু এই দুটা 49 আৰু 11 যোগ কৰি লওক 6084, 2 আৰু 6 8, আৰু 11 আৰু 49 60, আৰু 11 আৰু 49 60, 2 আৰু 6 8, 78 স্কুৱেৰ ইকুৱেল টু 6084। বন্ধুসকল, আৰু এটা উদাহৰণ মই লৈছোঁ 52 স্কুৱেৰ। ইয়াত চাওক, 52 স্কুৱেৰ মই বৰ্গ ওলাই দেখাই আছোঁ। এককৰ স্থানত 2 স্কুৱেৰ আৰু দশকৰ স্থানত 5 স্কুৱেৰ, এইটো আপোনালোকে লিখি ল'ব। 2 স্কুৱেৰ মানে 2×2 = 4, আৰু 5 স্কুৱেৰ মানে 5×5 = 25, আৰু মাজত গোটেইখিনি পূৰণ কৰিব লাগিব 5×2×2। হয় বন্ধুসকল, এইবাৰ 04×04 লিখি লওক, নেক্সট 25×25 মাজৰখিনি পূৰণ কৰি দিয়ক 2×2×2 20। এতিয়া চাওক বন্ধুসকল, শেষৰ সংখ্যাটো আমি লিখি লৈছোঁ আৰু ইয়াত 0 আৰু 0 প্লাছ কৰিছোঁ, আৰু 25 আৰু 2 20ৰ 0 আৰু এই 0 যোগ কৰিলে আমি পাম 0, আৰু 25 আৰু 2 যোগ কৰিলে পাম আমি 27। এতেকে 52 স্কুৱেৰ হ'ব 2704। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টোত ইমানেই। আপোনালোকে মিক্স জ্ঞান ইউটিউব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব বাটন তলত আছে এইটো ক্লিক কৰক, আৰু সন্মুখত থকা বেল আইকনটো নিশ্চয় ক্লিক কৰিব যাতে পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে চবতকৈ আগতে চাবলৈ পায়। ধন্যবাদ।